Hello and welcome to Current Affairs Daily. Aji amar Current Affairs session to start koribo goi asu, and the first topic is India UK trade deal. About India and UK signed the landmark free trade agreement after 3 years of tireless efforts that seeks to boost both economies. It will slash tariff lines across 99% of Indian exports. The pact is officially named as Comprehensive Economic and Trade Agreement. কি কৈছে যে ইণ্ডিয়া আৰু ইউকে বহুত বছৰ ধৰি নেগোচিয়েট কৰি আছিলে এটা ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট চাইন কৰিবৰ কাৰণে, আৰু সেইটো ফাইনেলি চাইন হৈ গ'ল। এইটো এটা লেণ্ডমাৰ্ক ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট হয়, আৰু এইটোৱে ইট উইল শ্লেছ টেৰিফ লাইনছ এক্ৰছ 99% অফ ইণ্ডিয়ান এক্সপৰ্ট। ইণ্ডিয়াই যিমান বস্তু এক্সপৰ্ট কৰিব ন, তাৰে 99% মান টেৰিফ ৰেট কমি যাব। মানে বহুত ডাঙৰ এটা লেণ্ডমাৰ্ক ট্ৰেড এগ্ৰিমেণ্ট হয় এইটো ফ্ৰী ট্ৰেড। দ্য পেক্ট ইজ অফিচিয়েলি নেমড এজ, যোনটো অফিচিয়েল নাম দিছে এইটো কম্প্ৰিহেনচিভ ইকনমিক এণ্ড ট্ৰেড এগ্ৰিমেণ্ট, শ্বৰ্ট ফৰ্মত CETA. Key highlights: Agriculture: India to get duty-free access in several agri-goods in the UK. Almost zero duty for over 95% of agricultural and processed food. This trade deal likely to boost farm export growth by 20%. ইণ্ডিয়াই ডিউটি ফ্ৰী এক্সেছ পাব বহুতো এগ্ৰিকালচাৰ গুডছ মানে ইউকেত এক্সপৰ্ট কৰিব উইদাউট এনি ডিউটি ফ্ৰীজ। আৰু তাৰোপৰি অলম'ষ্ট জিৰ' ডিউটি, মানে অলম'ষ্ট নেগলিজিবল আৰু নাই ডিউটি 95% এগ্ৰিকালচাৰেল আৰু প্ৰচেছড ফুড, যিবোৰ প্ৰচেছ কৰাৰ পিছত ফুড থাকে পেকেজিং কৰাৰ পিছত সেইবোৰ ফুডতো 95% মান টেৰিফ শ্লেছ হৈ যাব। আৰু দিছ ট্ৰেড ডিল লাইকলি টু বুষ্ট ফাৰ্ম এক্সপৰ্ট গ্ৰ'থ বাই 20%। যোনটো ফাৰ্ম এক্সপৰ্ট গ্ৰ'থ হয় ইণ্ডিয়াৰ, সেইটো 20% বাঢ়ি যাব after this free trade agreement. Marine: tariff elimination is expected to unlock rapid growth in exports of shrimp, tuna, fish meal and feeds. যিবিলাক মেৰিন ফুড প্ৰডাক্ট হয়, যিবিলাক সাগৰীয় মাছ বা অল এইবিলাক যিবিলাক ইণ্ডিয়াই এক্সপৰ্ট কৰে সেইবিলাকতো ৰেপিড গ্ৰ'থ হ'ব। সেইবিলাকতো যেতিয়া টেৰিফ ডিউটি কমি যাব তেতিয়া ইণ্ডিয়াৰ পৰা যোনটো এক্সপৰ্ট কৰে এক্সপৰ্ট বাঢ়ি যাব, আৰু ইণ্ডিয়াৰ বহুতো লাভ হ'ব, ফৰেক্স ৰিজাৰ্ভ আৰ্ণ হ'ব, বহুত ভাল হ'ব। টেক্সটাইল: জিৰ' ডিউটি মাৰ্কেট এক্সেছ ফৰ দ্য টেক্সটাইলছ এণ্ড ক্লথিং ছেক্টৰ। ক্লথিং ছেক্টৰ আৰু টেক্সটাইলত একদম জিৰ' ডিউটি মাৰ্কেট এক্সেছ, একো অলপো ডিউটি দিব নালাগে, মাৰ্কেট এক্সেছ পাই যাব ইণ্ডিয়াই। ফাৰ্মা: ইণ্ডিয়ান ফাৰ্মা একাউণ্টছ ফৰ অনলি $1 billion ইন UK. FTA's জিৰ' টেৰিফ প্ৰভিজন ইণ্ডিকেটছ আ ছিগনিফিকেণ্ট হেডৰুম ফৰ গ্ৰ'থ। মানে ইণ্ডিয়াৰ পৰা যিবিলাক ফাৰ্মাচিউটিকেল প্ৰডাক্ট আছিলে সেইবিলাক ইউকেলৈ অনলি $1 billion হে ট্ৰেড কৰা হৈছিলে, কিন্তু আফটাৰ দিছ ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট যোনটো জিৰ' টেৰিফ প্ৰভিজন আছে তাৰ পিছত ফাৰ্মাচিউটিকেল প্ৰডাক্টৰো এক্সপৰ্ট ৰেপিডলি বাঢ়িব বুলি এক্সপেক্ট কৰা হৈছে। Also, other areas such as jewelry, chemicals, service sector, MSMEs will see a rapid boost due to this free trade agreement. So, bottom of the line হৈ গ'ল যে after this agreement, India's export will boost, আৰু যোনটো ইণ্ডিয়াৰ ফৰেক্স ৰিজাৰ্ভ আছে সেইটো বহুত বাঢ়ি যাব। Issues: Many experts believe that while CETA holds an immense potential public health concern, is a scenario that India has to keep in mind. With zero duty access to Indian market, UK's processed food such as biscuits, chocolates and soft drink will be available way cheaper than before, many of which contain high fat, sugar and salt, and it may pose a grave long-term health risks. Issuesত কি কৈছে যে যোনটো কম্প্ৰিহেনচিভ ইকনমিক ট্ৰেড এগ্ৰিমেণ্ট হয় সেইটোৰ নিগেটিভ ইম্পেক্টটো আছে। ক্ৰিটিকে কৈছে যে ইয়াৰ পটেঞ্চিয়েল আছে আমাৰ পাব্লিক হেল্থত ইফেক্ট কৰাৰ, কাৰণ যেনেকৈ ইণ্ডিয়াই ডিউটি ফ্ৰী এক্সেছ পাইছে তেনেকৈতো ছেম ইউকেও পাব ইণ্ডিয়াৰ মাৰ্কেটত ডিউটি ফ্ৰী এক্সেছ, বা কিছুমান প্ৰডাক্টত অলম'ষ্ট নেগলিজিবল ডিউটি, বা কিছুমানত 95% অফ, তেনেকুৱাতো ইউকেও পাব ন। ইণ্ডিয়াৰ যেনেকৈ লাভ হৈছে ইউকেৰো হ'ব, কিন্তু ইউকেৰ এনেকুৱা বহুত বস্তু আছে বিস্কিট, চকলেট, ছফ্ট ড্ৰিংক য'ত হাই চুগাৰ কণ্টেণ্ট থাকে, বহুত ফেট থাকে বা বহুত চল্টি কণ্টেণ্ট হয়, আৰু সেইবিলাকৰ বহুত এডভাৰ্ছ ইম্পেক্ট পৰিব পাৰে আমাৰ হেল্থৰ ওপৰত, আমাৰ ইণ্ডিয়ান চিলড্ৰেনবোৰৰ হেল্থৰ ওপৰত। তো ক্ৰিটিকবোৰে এইটো চিন্তা কৰিছে যে যোনটো ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট চাইন হৈ গ'ল তাৰতো পজিটিভ এছপেক্ট বহুত আছে, বাট এজ এ নিগেটিভ আউটকাম যদি পাব্লিক হেল্থৰ ওপৰত চিভিয়াৰ ইম্পেক্ট পৰে ডিউ টু দিছ হাই চুগাৰ কণ্টেণ্ট ফুডছ এণ্ড অল,
সেইটো এটা মানে মেজৰ ইছ্যু হয় Similar cases has been observed in Mexico which also allowed such items without proper public health safeguards due to this steep rise in dietary disease obesity and diabetes has been seen মানে এনেকুৱা ধৰণৰ সেম মিস্টেক মেক্সিকো কৰিছিলে যে উইদাউট এনি প্ৰপাৰ পাব্লিক হেল্থ সেফগাৰ্ডছ মানে পাব্লিকৰ হেল্থটো ভালদৰে এনালাইজ নকৰাকৈ এনেকৈ ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট কৰি দিয়াৰ পিছত মেক্সিকোৰ চিটিজেনৰ ওপৰত মানে চিটিজেনৰ হেল্থৰ ওপৰত বহুত ডায়েটাৰী ডিজিজ হৈছিলে অবেচিটি ডায়েবেটিছ এনেকুৱা ধৰণৰ বহুত বেমাৰ হোৱা দেখা গৈছিলে আৰু তাৰ কাৰণে ক্ৰিটিকে ভয় খাইছে যে মে বি মেক্সিকোৰ নিচিনা সেম কণ্ডিশ্যন আমাৰ ইণ্ডিয়াটো হৈ যাব পাৰে আফটাৰ দিছ এগ্ৰিমেণ্ট Economic Survey 2023-24 also highlighted the need for proper regulation of HFSS মানে কি কৈছে ইকনমিক সাৰ্ভে 2023-24 অলৰেডি হাইলাইট কৰি থৈছে যে যিবিলাক হাই ফেট এণ্ড চুগাৰ এণ্ড সল্ট কণ্টেণ্ট থকা ফুড আছে সেইবিলাক বহুত ভালকৈ প্ৰপাৰ ৰেগুলেশ্যন কৰা বহুত জৰুৰী হৈ গৈছে কাৰণ আজিকালি মানুহৰ অবেচিটি বা ডায়েবেটিছ এইবোৰ বহুত কমন বেমাৰ হৈ গৈছে আৰু সেইবোৰ আমাৰ ডায়েটাৰী প্ৰেক্টিছৰ কাৰণেই হয় আমি আনহেল্ডি ফুড বহুত বেছিকৈ কনজিউম কৰিলে বা জাংক ফুড বেছিকৈ কনজিউম কৰিলে এইবোৰ এনেকুৱা ধৰণৰ বেমাৰ হয় তো ইকনমিক ছাৰ্ভে অলৰেডি সেইটো কৈ থৈছে যে এইবোৰ ফুড প্ৰডাক্টৰ ওপৰত ৰেগুলেশ্যন লগোৱাটো বহুত জৰুৰী আৰু আফটাৰ দিছ এগ্ৰিমেণ্ট হুইচ হেজ বিন চাইন বিটুইন ইণ্ডিয়া এণ্ড UK দ্য ৰিস্ক অফ হেভিং এডভাৰ্ছ হেল্থ ইম্পেক্ট অন আৱাৰ চিটিজেন উইল ৰাইজ Coming to the next topic of the day and the topic is from Indian polity segment and the topic is secular and socialist in Indian constitution about the words socialist and secular was inserted in the preamble during emergency by 42nd Amendment Act 1976. Originally preamble declared India as a sovereign democratic republic. After the amendment it became sovereign socialist secular democratic republic. কি কৈছে যে আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ যোনখন প্ৰিএম্বল আছে প্ৰিএম্বলত যোনটো ছ'চিয়েলিষ্ট আৰু ছেকুলাৰ ৱাৰ্ড আছে সেইটো ফাৰ্ষ্টৰ পৰা নাছিলে 1976ত যেতিয়া 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট আনিছিলে তেতিয়া ছ'চিয়েলিষ্ট আৰু ছেকুলাৰ দুটা ৱাৰ্ড ইনক্লুড কৰা হৈছিলে আৰু 42nd এমেণ্ডমেণ্টটোকে মিনি কনষ্টিটিউশ্যন বুলিও কোৱা হয় কাৰণ ইয়াতে কনষ্টিটিউশ্যনৰ বহুত কেইটা ইম্পৰ্টেণ্ট এমেণ্ডমেণ্ট কৰা হৈছিলে আৰু অৰিজিনেলি প্ৰিএম্বলত ছ'ভাৰিন ডেম'ক্ৰেটিক এণ্ড ৰিপাব্লিক আছিলে বাট ছ'চিয়েলিষ্ট আৰু ছেকুলাৰ ইনক্লুড কৰাৰ পিছত ছ'ভাৰিন ছ'চিয়েলিষ্ট ছেকুলাৰ ডেম'ক্ৰেটিক এণ্ড ৰিপাব্লিক হৈছে ৱৰ্ডকেইটা ইণ্ডিয়ান ছেকুলাৰিজিম ইট এনশ্যৰ্ছ ইকুৱেল ট্ৰিটমেণ্ট ফৰ অল ৰিলিজনছ It follows a principled distance from all religions, unlike Western secularism, which separates religion from state. Indian secularism follows a model called Sarva Dharma Sambhav, where all religions can coexist. Indian secularism to Western ke bahut besi different hoy. India যোনটো সেকুলাৰিজিম আছে সেইটোৱে ইকুৱেল ট্ৰিটমেণ্ট ফৰ অল ৰিলিজন মানে ইৰেছপেক্টিভ অফ মেজৰিটি আৰু মাইনৰিটি সকলোকে সমান ট্ৰিটমেণ্ট কৰা হয় আৰু সকলো ৰিলিজনৰ পৰাই এটা প্ৰিন্সিপল ডিষ্টেঞ্চ মেইনটেইন কৰা হয় ষ্টেটে এটা প্ৰিন্সিপল ডিষ্টেঞ্চ মেইনটেইন কৰে মানে একেবাৰে ইগনৰো নকৰে আৰু একেবাৰে বহুত ইণ্টাৰফেৰেঞ্চো কৰি নাথাকে মানে যোনটো নেচেচাৰী ইণ্টাৰফেৰেঞ্চ সেইটো কৰে যেতিয়া ৰিলিজনে গৈ পেলাই পাব্লিক হেল্থ মৰেলিটি এইবোৰত নিগেটিভলি ইম্পেক্ট কৰে তেতিয়াহে ষ্টেটে ইণ্টাৰফেয়াৰ কৰে আননেচেচাৰিলি ষ্টেটে কোনো ৰিলিজনত ইণ্টাৰফেৰেঞ্চ নকৰে আৰু সেইটোকে প্ৰিন্সিপল ডিষ্টেঞ্চ বুলি কোৱা হয় আৰু ইণ্ডিয়ান যোনটো ছেকুলাৰিজিম আছে তাৰে মডেলটো হৈ গ'ল সৰ্বধৰ্ম সম্ভৱ মানে সকলো ৰিলিজন একেলগে কোএক্সিষ্ট কৰিব পাৰে The state can intervene into religion if it contradicts constitutional values. Example, women's entry into temple, triple talaq prohibition, etc. মানে কি কৈছে যে ষ্টেটে তেতিয়াহে ৰিলিজনে ইণ্টাৰভিন কৰে যেতিয়া কনষ্টিটিউশ্যনেল ভেলিউবোৰক কণ্ট্ৰাডিক্ট কৰে কোনোবা এটা ৰিলিজনে বা ৰিলিজনৰ ভেলুৱে যেতিয়া কনষ্টিটিউশ্যনেল স্পিৰিট বা কনষ্টিটিউশ্যনেল ভেলুক কণ্ট্ৰাডিক্ট কৰে তেতিয়াহে ষ্টেটে ইণ্টাৰফেয়াৰ কৰে আৰু যেনেকৈ আমি দেখিছিলোঁ যে সাবৰিমালা টেম্পল যোনটো আছে তাতে উইমেনৰ এণ্ট্ৰি ৰেষ্ট্ৰিক্টেড আছিলে বাট সুপ্ৰিম কোৰ্টৰ জাজমেণ্ট মতে এতিয়া উইমেন এণ্ট্ৰি এলাউ কৰা হৈছে কাৰণ ৰাইট টু ইকুৱেলিটিৰ আণ্ডাৰত উইমেনেও সমানেই এণ্ট্ৰি পাব লাগে আৰু তাৰপিছত যোনটো ট্ৰিপল তালাক আছিলে ইছলামিক শৰিয়া লৰ মতে ট্ৰিপল তালাকো বেন কৰা হৈছে কাৰণ সেইটো উইমেনৰ ডিগনিটিক ইম্পেক্ট কৰে আৰু সেইটো কাৰণে ষ্টেট এটা ইণ্টাৰভিন কৰিছে
বা সুপ্ৰিম কোৰ্টেও ছাকচেছিভ জাজমেণ্টত এইকেইটা আপহেল্ড কৰিছে যে ট্ৰিপল তালাক বেন হ'ব লাগে আৰু উইমেনৰ এণ্ট্ৰি সাবৰিমালা টেম্পলত হ'ব লাগে। Article 14, 15, 16, 25, 26, 27, 28 protects religious freedoms and prohibits discrimination. যোনকেইটা আৰ্টিকেল দিয়া আছে গোটেইকেইটা আমাৰ ফাণ্ডামেণ্টেল ৰাইটৰ আণ্ডাৰত পৰে আৰু এইকেইটা আৰ্টিকেলে আমাৰ যোনটো ৰিলিজিয়াছ ফ্ৰীডম হয় সেইকেইটা প্ৰটেক্ট কৰে আৰু এনি কাইণ্ড অফ ডিছক্ৰিমিনেশ্যনৰ পৰা প্ৰটেক্ট কৰে। Indian socialism. Indian socialism signifies states' commitment to reducing inequality and ensuring distributive justice through a mixed economy model. DPSPs reflect socialist goals such as equitable distribution of wealth, social justice, and state welfare. কি কৈছে যোনটো ইণ্ডিয়ান ছ'চিয়েলিজিম হয় সেইটোৱে ছিগনিফাই কৰে ৰিডিউচ ইনইকুৱেলিটি, মানে যাতে প্ৰচিডিউৰেল জাষ্টিছ নহয় বা প্ৰচিডিউৰেল ইকুৱেলিটি নহয়, ছাবষ্টেঞ্চিভ ইকুৱেলিটি যাতে এনশ্যোৰ কৰিব পাৰে সেইটো কাৰণে মিক্সড মডেল অফ ইকনমি, যেনেকৈ আমাৰ প্ৰাইভেটাইজেশ্যনো আছে আৰু পাব্লিক ছেক্টৰো আছে, তো আমাৰ মিক্সড ইকনমি হয়। আমাৰ ইণ্ডিয়ান যোনটো ছ'চিয়েলিজিম হয় সেইটো মিক্সড হয়, সেইটো কথা ইয়াত কোৱা হৈছে। আৰু যোনবোৰ DPSP আছে DPSPত কিছুমান এনেকুৱা প্ৰভিজন আছে যোনকেইটাই ইণ্ডিয়াৰ যোনবোৰ ছ'চিয়েলিষ্ট গ'ল হয় সেইবোৰক ৰিফ্লেক্ট কৰে। এক্সাম্পল হিচাপে ক'ব পাৰি যে ডিষ্ট্ৰিবিউশ্যন অফ ৱেল্থ, ছ'চিয়েল জাষ্টিছ, ষ্টেট ৱেলফেয়াৰ, এইকেইটা প্ৰভিজন আছে, এইকেইটা ছ'চিয়েলিষ্ট প্ৰিন্সিপলৰ আণ্ডাৰত আহিব। আৰ্গুমেণ্টছ ইন ছাপৰ্ট অফ দ্য ইনক্লুজন। Keshavananda Bharti case 1973, socialism and secularism is a part of basic structure of the constitution and cannot be removed. যোনটো আমাৰ লেণ্ডমাৰ্ক জাজমেণ্ট হয় কনষ্টিটিউশ্যনৰ কাৰণে কেশৱানন্দী ভাৰতী কেছ 1973, তাতেই সুপ্ৰিম কোৰ্টে জাজমেণ্ট দিছিলে যে ছ'চিয়েলিজিম আৰু ছেকুলাৰিজিম এইটো বেছিক ষ্ট্ৰাকচাৰ হয় কনষ্টিটিউশ্যনৰ আৰু এই দুটা ছ'চিয়েলিজিম আৰু ছেকুলাৰিজিম ৰিমুভ কৰিব নোৱাৰি। Minerva Mills versus Union of India case 1980, socialist objectives in the DPSP are fundamental to the constitution. মিনাৰ্ভা মিলতো সুপ্ৰিম কোৰ্টে ছ'চিয়েলিজিমৰ যোনটো ভেলু আছে ছ'চিয়েলিষ্ট ভেলু সেইটোক আপহেল্ড কৰিছিলে আৰু কৈছিলে যে ছ'চিয়েলিষ্ট অবজেক্টিভ যোনবোৰ আছে DPSPত সেইবোৰ ফাণ্ডামেণ্টেল টু দ্য কনষ্টিটিউশ্যন, মানে কনষ্টিটিউশ্যনৰ ফাণ্ডামেণ্টেল হয় এইটো প্ৰিন্সিপল আৰু এইটো ৰিমুভ কৰিব নোৱাৰি। আৰ্গুমেণ্টছ এগেইনষ্ট দ্য ইনক্লুজন। Critics argue that Ambedkar and framers of constitution believed socialist and secular were already inherent in the constitution, making explicit inclusion is unnecessary. মানে কি কৈছে যে আমাৰ কনষ্টিটিউশ্যন মেকাৰ যিসকল আছিলে বা আম্বেদকাৰ চাহাব তেওঁলোকে বিলিভ কৰে যে ছ'চিয়েলিষ্ট আৰু ছেকুলাৰ ইনহেৰেণ্টলি আমাৰ কনষ্টিটিউশ্যনত আছিলে, এক্সট্ৰাকৈ কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট আনি পেলাই ছ'চিয়েলিষ্ট আৰু ছেকুলাৰ বুলি ৱৰ্ডটো ইনক্লুড কৰাৰ কোনো দৰকাৰ নাই। ইনহেৰেণ্টলি আমাৰ কনষ্টিটিউশ্যনেল প্ৰভিজনবোৰ যদি আমি চাবলৈ যাওঁ তাতে ছ'চিয়েলিষ্ট আৰু ছেকুলাৰ অলৰেডি আছিলে, তো সেইটো কাৰণে ক্ৰিটিকসকলে আৰ্গুমেণ্ট দিয়ে যে এইটো আননেচেচাৰী ইনক্লুজন হয়। দিছ ইজ অল ফৰ টুডে। থেংক ইউ।